Hello friends, apnalo ko kolo ke mor channel tore welcome korisu. Aji mo apnalo kor karone eta requested video loi aisu. Aji video tut mo apnalo ko blouse byabohar kora dori kenekoi banabo pari hetu mo apnalo ko aji dekhuam. So apnalo ke jodi hikibo bisarise video tu hekolo ke bhal koi sabo. Eta sok friends dori banabo karone protomote amra olop kapur lagibo. Jitu designer apnalo ke dori banabo. He design tu apnalo ke jitu ধৰক এটা যদি ব্লাউজৰ কাৰণে বনাই তেনে হলে ব্লাউজত যেটো কাপোৰ থাকে হে কাপোৰটো এক্সট্ৰা অলপ উলায়ে সো হেটো দি আপোনালোকে বনাব পাৰে নহলে বা আপোনালোকে বেলেগ কাপোৰ ইউজ কৰিব পাৰে আৰু যদি আপোনালোকে এনেকৈ প্ৰিন্টিং কাপোৰ ইউজ কৰে তেনে হলে সদায় আপোনালোকে দৰি বনাওতে কাপোৰটো উলুটাই ল'ব এটো চাও মই জেনুৱাকে উলুটাই লৈছো এনুৱাকে আপোনালোকে উলুটাই ল'ব লাগিব যদি ডাইৰেক্টলি সিধা কৰি যদি আপোনালোকে সিলাই মাৰি দিয়ে তেতিয়া হলে আপোনালোকৰ যেটো দৰি উলাব হেটো উল্টা ফালেহে উলাব হে কাৰণে সদায় আপোনালোকে যেতিয়াই দৰি বনে তেতিয়া আপোনালোকে এনেকুৱাকৈ উলুটাই ল'ব উলুটাই লৈ যিমান দীঘল আপোনালোকৰ দৰি সিমান দীঘল আপোনালোকে চিলাইটো কৰিব সিমান দীঘললৈকে কৰিব এইটো চাওক মই ইয়াতে চিলাইটো কৰিম গতিকে মই এতিয়া আপোনালোকক চিলাইটো কৰি দেখুৱাই আছোঁ আপোনালোকক যিমান পাতল দৰি লাগে সিমানমান আপোনালোকে কম স্পেচত চিলাইটো কৰিব চিলাই কৰোঁতে স্পেচটো বেছি নাৰাখিব কাৰণ যিমান আপোনালোকে স্পেচটো কম ৰাখি চিলাই কৰিব সিমানে আপোনালোকে পাতল দৰি বনাব পাৰিব আৰু যদি অলপ স্পেচটো বেছি ৰাখি চিলাইটো কৰে তেনেহ'লে আপোনালোকে মানে অলপ মোটা হয় দৰিবোৰ কিন্তু যদি অলপ পাতল মানে লাগে তেনেহ'লে আপোনালোকে স্পেচটো কম ৰাখি চিলাইটো কৰিব এতিয়া চাওক ইয়াতে মই চিলাইটো কৰি ল'লোঁ এক লাইন মই চিলাই ল'লোঁ আকৌ সেই লাইনটোৰ ওপৰতে মানে সেই চিলাইটোৰ ওপৰতে আকৌ মই ডাবল চিলাই কৰি দিছোঁ যাতে দৰিটো মজবুত হয় আৰু পিছলৈ যাতে ওলাই নাযায় চিলাইটো সেইটোৰ কাৰণে মই ওপৰতে আকৌ এবাৰ ডাবল চিলাই মাৰি দিছোঁ এনেকুৱাকৈ আপোনালোকে ডাবল চিলাই মাৰি ল'ব ডাবল চিলাই হোৱাৰ পিছত এতিয়া মই চিলাইটো কাটি দিম ফ্ৰেণ্ডছ এইটো চাওক দৰিৰ কাৰণে যিটো চিলাই আছিলে সেই চিলাইটো মই কৰি লৈছোঁ আৰু এইটো চাওক চিলাইটো মই ওলোটা ফালে কৰিছোঁ আমাৰ যিটো কাপোৰৰ চিধা অংশটো সেইটো ভিতৰৰ ফালে আছে চ' এতিয়া মই এক্সট্ৰা কাপোৰ এইটো দেখিছে আপোনালোকে এতিয়া এইটো চাওক এইফালে চিলাই কৰা অংশটো আৰু এইফালে আমাৰ যিটো এক্সট্ৰা অপেন পাৰ্টটো সেইটো আছে মই দেখুৱাই দিছোঁ আপোনালোকে এবাৰ এইটো চাওক এতিয়া মই ইয়াৰে যিটো এক্সট্ৰা আছে সেইখিনি মই অলপ কাটি দিম এনেকুৱাকৈ আপোনালোকে কাটি দিব মানে চিলাইৰ অকণমান ছাইডত কাটিব একেবাৰে লগাই কিনে নাকাটিব নহ'লে চিলাইটো বেয়া মানে খুলি যোৱাৰো চান্স থাকে সেইকাৰণে একেবাৰে লগাই নাকাটিব অকণমান দূৰত আপোনালোকে চিলাইটোৰ মানে দূৰতে কাটিংটো কৰি দিব সেইটো চাওক মই কৰাৰ দৰে এনেকুৱাকৈ কাটি ল'ব এক্সট্ৰাখিনি কাটি উলিয়াই দিব এতিয়া চাওক এই যিটো মই ছাইডৰ কাটিংটো কৰিছোঁ এইটো ছাইডৰ কাটিংটো ইমান দূৰত্বতে মই কৰিছোঁ গতিকে আপোনালোকে এনেকুৱাকৈ কাটিংটো কৰি ল'ব আৰু এইটো চাওক এইটো ভিতৰৰ ফালৰ অংশটো এতিয়া মই এটা বেজী লৈছোঁ আৰু বেজীটোৰ অলপ সূতা ভৰাই লোৱা আছে সূতাটো বেছি দীঘল ল'ব নালাগে অলপ দীঘল ল'লে হ'ব এতিয়া চাওক এই যিটো মই চিলাই কৰিছিলোঁ তাৰ কাষত যিটো অকণমান কাপোৰ আছিলে য'ত চিলাইটো হোৱা নাছিলে সেই তাতে মই অকণমান বেজীটো মানে ওপৰৰ অংশটোতে অকণমান বেজীটোত সুমুৱাই তাতে মই গাঁঠি এটা মাৰি দিম তাৰমানে আমাৰ কাপোৰটো ডাবল হৈ আছেতো চ' আপোনালোকে ওপৰৰ মানে এটা পাৰ্টতহে চিলাইটো কৰি গাঁঠিটো মাৰি ল'ব মানে ডাবল ছাইডত নকৰিব ওপৰৰ যিটো কাপোৰ আছে তাতে চিলাইটো মাৰি গাঁঠি এটা মাৰি ল'ব আৰু তলৰ পাৰ্টটো এৰি দিব দুয়োটা পাৰ্টে নল'ব চিলাইটো কৰোঁতে কাৰণ আমি বেজীটো সুমুৱাব লাগিব ভিতৰত এইটো চাওক এইটো মই বেজীটো এতিয়া সুমুৱাই দিম ওলোটা ফালটো এনেকুৱাকৈ ওলোটা ফালে মই বেজীটো সুমুৱাই দিম এইটো চাওক এনেকুৱাকৈ সুমুৱাই ল'ব তাৰপিছত সুমুৱাই দি আপোনালোকে বেজীটো ঠেলি দিব পিছফালে সূতাটো আছে বেজীটো ভিতৰত সোমাই গ'লেও কথা নাই সূতাটো আছে আপোনালোকৰ সেই সূতাৰে টানি টানি যাই থাকিব পাৰিব চ' এইটো মই বেজীটো সোমাই গৈ আছোঁ এনেকুৱাকৈ আপোনালোকে সোমাই যাই থাকিব এইটো চাওক এইফালে বেজীটো ওলাই আহিছে
আমি ইটো মূৰত সোমাইছিলোঁ আৰু আনটো মূৰত বেজীটো ওলাই আহিছে। এতিয়া চাওক ভিতৰৰ সূতাটো আছে। এতিয়া এই সূতাটোৰে আমি আমাৰ যিটো কাপোৰ আছিলে ওপৰ অংশৰ যিটো চিলাইটো আছিলে সেইটো এতিয়া তাতে লাগি আছে সূতাটো। আৰু এইটো সূতাৰ সহায়তে এতিয়া আমি ভিতৰৰ কাপোৰটো সোমোৱাই আনিম। এইটো চাওক যিটো গাঁঠি আছিলে যিটো চিলাই মাৰিছিলোঁ সেইটো আপোনালোকে অলপ ভিতৰৰ ফালে সোমোৱাই দিব যাতে কাপোৰটো সোমাই আহিবলৈ সুবিধা হয়। তেনেকুৱাকৈ আপোনালোকে অলপ গাঁঠিটো ভিতৰৰ ফালে সোমাই দিব। এইটো চাওক আপোনালোকে দেখিছেনে নাই ভালকৈ চাই লওক। এইটো য'ত আমি গাঁঠিটো মাৰিছিলোঁ সেই অংশটো আপোনালোকে অলপ ভিতৰত সোমাই দিব লাগিব। ফ্ৰেণ্ডছ এইটো চাওক যিটো চিলাই কৰা অংশ সেইটো ভিতৰৰ ফালে সোমাই আহিছে। চ' এতিয়া মই টানি টানি বেজীৰে এইটো মই ভিতৰৰ ফালে টানি টানি লৈ আনিম। এনেকুৱাকৈ আপোনালোকে সূতাৰ সহায়ত ভালকৈ টানিকৈ লৈ আনিব। অলপ সময় লাগিব কিন্তু আপোনালোকে এবাৰ মানে যিটো মূৰত আপোনালোকে চিলাই কৰিছিলে সেই অংশটো যদি ওলাই ল'ব পাৰে তাৰপিছত আৰু চিন্তা নাই, ধুনীয়াকৈ আপোনালোকে টানি ওলাই আনিব পাৰিব দৰিটো। চ' প্ৰথম যিটো অলপ সোমাওঁতে অলপ কষ্ট হয়, চ' এনেকুৱাকৈ কৰি থাকিলে এইটো অভ্যাস হৈ যায়। চ' পিছত আৰু টান নালাগে, প্ৰথম কৰোঁতে অলপ প্ৰব্লেম হ'ব পাৰে আপোনালোকৰ, চ' কৰি থাকিলে আপোনালোকৰ আহি যাব। এইটো চাওক যিটো দৰি আছিলে সেইটো মোৰ ওলাই আহিছে। এনেকুৱাকৈ আপোনালোকে টানি টানি দৰিটো উলিয়াই ল'ব। এইটো চাওক ওলোটা যিটো ফাল আছিলে সেইটো ভিতৰত সোমাই গৈছে, চিধা পাৰ্টটো আমাৰ ওপৰত ওলাই আহিছে। চ' এনেকুৱাকৈ আপোনালোকে দৰিটো ওলাই ল'ব পাৰিব। এইটো চাওক। চ' ফ্ৰেণ্ডছ এতিয়া দৰিটো মোৰ হৈ গৈছে। এতিয়া মই এই যিটো সূতা আছিলে সেইটো মই কাটি দিম। কাটি এতিয়া আপোনালোকে দৰি ডিজাইনো লগাব পাৰে। চ' ডিজাইনটো মই দুটা ধৰণত আপোনালোকক শিকোৱাই দিম কেনেকৈ লগাব লাগে, চ' চাই থাকিব। মই এতিয়া আপোনালোকক দৰিত কাপোৰৰ ডিজাইন কেনেকৈ লগাব লাগে সেইটো দেখুৱাম। তাৰে কাৰণে আপোনালোকে এনেকুৱাকৈ কাপোৰ অলপমান কাটি ল'ব, যদি অলপ ডাঙৰ লাগে তেনেহ'লে ডাঙৰকৈও আপোনালোকে কাটি ল'ব পাৰে। মই মিডিয়াম চাইজৰে কাটিছোঁ। চ' এনেকুৱাকৈ আপোনালোকে কাপোৰটো কাটি ল'ব, তাৰপিছত ডাবল ফুল কৰি আপোনালোকে এনেকুৱাকৈ ভাঁজ কৰি দিব। মই যেনেকুৱা ভাঁজ কৰিছোঁ একবাৰ চাই ল'ব আপোনালোকে আৰু ভালকৈ। চ' মই এনেকুৱাকৈ ভাঁজ কৰি দিছোঁ, তাৰপিছত তাৰ ওপৰত যিটো দৰি চিলাইছিলোঁ আমি সেই দৰিটো মই ইয়াৰ ওপৰত ৰাখিছোঁ। সেইটো চাওক, তাৰপিছত দৰিটো এনেকুৱাকৈ ৰাখি এই যিটো আছে এই অংশটো ইফালে আপোনালোকে এই অংশটোৰ লগত মিলাই ল'ব। সেইটো চাওক, বেছি ৰাখিব নালাগে, ওপৰৰ ফালে অকণমান ৰাখিলে হ'ব। তাৰপিছত এই দুয়োটা কোণ যেতিয়া মিলাই ল'ব, মিলাই লোৱাৰ পিছত আপোনালোকে দৰিটো ইটো ছাইডে ৰাখিব, মাজত নাই ৰাখিব, ইটো ছাইডে ৰাখিব, তাৰপিছত ইফালে চিলাইটো কৰি দিব। এইটো মই দেখুৱাই আছোঁ। চিলাইটো কৰাৰ পিছত যিখিনি এক্সট্ৰা কাপোৰ আমাৰ আছিলে সেই এক্সট্ৰাখিনি আপোনালোকে কেঁচিৰে কাটি ল'ব। একেবাৰে চিলাইটোৰ পোনে পোনে নাকাটিব, অকণমান ছাইডত কাটিব যদি চিলাইটো ছেভ হৈ থাকে। এতিয়া চাওক
এইটো যেটো আছিল আমাৰ কাপোৰটো এটো উল্টাই দিব এটো তলৰ ফালে নমাই দিব ইয়া এনেকে নমাই দিব টানি মই খৰুকে বনালো একো নাই আপোনালোকৰ যদি ডাঙৰ লাগে ডাঙৰ সাইজৰ আপোনালোকে কাপোৰটো কাটি উলাই ল'ব পাৰে এটো সব এটো মই বনালো আৰু যিখিনি এক্সট্ৰা আছিল হে এক্সট্ৰাখিনি অকণমান উলাই আছে সেইখিনি মই কাটি দিছো সো এটো সব ফ্ৰেন্ডস এনেকে আমাৰ যেটো ডিজাইন আছিল কাপোৰৰ সেইটো হৈ গৈছে এনেকে আপোনালোকে ডিজাইনটো বনাই ল'ব এতিয়া মই এতিয়া আৰু আপোনালোকক এটা বেলেগ ডিজাইন দেখুৱাম সেইটো ডিজাইন আপোনালোকক চুমকি কেনেকৈ লগাব লাগে সেইটো দেখুৱাম চ' এই ভিডিঅ'তে একেলগে দেখুৱাই দিম আপোনালোকক চ' এতিয়া মই আপোনালোকক দেখুৱাম চুমকিটো কেনেকৈ লগাব লাগে আপোনালোকে জানে চাগে তথাপিও যিসকলে নাজানে তেওঁলোকৰ কাৰণে মই একেলগে ভিডিঅ'টোতে দেখুৱাই দিছোঁ চ' চাই থাকিব এতিয়া মই আপোনালোকক এই যিটো চুমকি এই চুমকিটো আপোনালোকক লগোৱা দেখুৱাম একেলগে ভিডিঅ'টোতে মই দেখুৱাই দিছোঁ এতিয়া চাওক চুমকিটো আপোনালোকে এনেকুৱাকৈ যিটো চুমকি ৰচি থাকে সেইডালতো আপোনালোকে এনেকুৱাকৈ ভাঁজ দি চিলাইটো কৰি ৰাখিব পাৰে চ' কিছুমানে বেয়াও পায় ইমান দীঘল চ' সেইটোৰ কাৰণে যিসকলে বেয়া পায় তেওঁলোকে এটা গাঁঠি মাৰি দিব পাৰে ইয়াতে মানে যিডাল ৰচি থাকে সেই ৰচিডাল আপোনালোকে গাঁঠি মাৰি লয় তাৰ মাজৰ অংশটোতো আপোনালোকে যিটো দৰি আছিলে সেই দৰিটো আপোনালোকে সুমুৱাই দি চিলাইটো কৰি ল'ব পাৰে এইটো চাওক মই দেখুৱা ধৰণে এনেকুৱাকৈ আপোনালোকে ৰাখি তাৰপিছত ওপৰত এনেকুৱা এটা চিলাই এটা মাৰি দিব যিটো কাপোৰ আছে সেই কাপোৰটোৰ ওপৰতে আপোনালোকে চিলাইটো মাৰি দিব চিলাইটো মাৰি দি তাৰপিছত এনেকুৱাকৈ আপোনালোকে দৰিটো ৰাখিব পাৰে ডিজাইন দি কেনে চুমকিৰ সহায়ত চ' আপোনালোকৰ ইচ্ছা আপোনালোকে কেনেকুৱা ৰাখে আৰু দুয়োটা পদ্ধতিয়ে মই আপোনালোকক দেখুৱাই দিছোঁ গতিকে যিটো পদ্ধতি আপোনালোকৰ ভাল লাগে সেই পদ্ধতিতে আপোনালোকে দৰি ডিজাইনটো দিব পাৰে আজিকালি বেছিকৈ চুমকিৰ ডিজাইনটোৱে বেছি চলি আছে গতিকে আপোনালোকে চুমকিও লগাব পাৰে নতুবা যদি প্লেইন কাপোৰ হয় তেনেহ'লে আপোনালোকে এনেধৰণৰ কাপোৰৰ ডিজাইন দিও দৰি ডিজাইনটো লগাই দিব পাৰে চ' ফ্ৰেণ্ড আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে গতিকে আপোনালোকৰ কেনেকুৱা লাগিলে মোক জনাব যদি ভাল লাগিছে লাইক আৰু কমেণ্টছ কৰি দিব যিসকল নতুন ভিউৱাৰ তেওঁলোকে যদি চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি ল'ব চেনেল ছাবস্ক্ৰাইব কৰোঁতে কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব কাটিং সম্বন্ধীয় বিভিন্ন ভিডিঅ' মোৰ চেনেলটোত দিয়া আছে গতিকে আপোনালোকে যদি ঘৰতে থাকি কাটিংটো শিকিব বিচাৰিছে তেনেহ'লে মোৰ চেনেলটো চাব তাতে বহুতকেইটা ভিডিঅ' মই দিছোঁ গতিকে এটা এটা কৰি ভিডিঅ'বোৰ চাব আৰু যদি কিবা বুজাত আপোনালোকৰ অসুবিধা হৈছে তেনেহ'লে আপোনালোকে মোক কমেণ্টছ কৰি জনাব পাৰে মোক কমেণ্টছৰ এনচাৰ মই নিশ্চয় দিম গতিকে ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টোত মই ইয়াতে সামৰিলোঁ গতিকে